নমস্কাৰ ছাৰ বাইদেউসকল এ বি ইডুকেশ্যন ইউটিউব চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোকক আন্তৰিক স্বাগতম জনাইছোঁ যিহেতু আমি চৰকাৰী কৰ্মচাৰীৰ লগত জড়িত শেহতীয়া খবৰবোৰ নিয়মীয়াভাৱে প্ৰকাশ কৰক সেয়েহে এন পি এছৰ অধীনৰ এটা ভাল খবৰ দিবলৈ ওলাইছোঁ আৰু এই খবৰটো মই নিদিয়াকৈ থাকিবলৈ নোৱাৰিলোঁ কিয়নো ইয়াত লিখা আছে চাওক দাবী পূৰণৰ ক্ষেত্ৰত চৰকাৰৰ ইতিবাচক সঁহাৰি সেয়েহে এন পি এছ কৰ্মচাৰী সংস্থাৰ পোন্ধৰ জুনৰ আন্দোলনৰ কাৰ্যসূচী স্থগিত এন পি এছৰ কৰ্মচাৰীসকলে আপোনাৰ পোন্ধৰ জুন তাৰিখে যি আন্দোলন কৰিল হৈ সমগ্ৰ অসম জুৰি সেয়া ইতিমধ্যে তেওঁলোকে বাতিল কৰিছে কিয়নো অসম চৰকাৰে ইতিমধ্যে সঁহাৰি জনাইছে সেয়েহে অসমীয়া প্ৰতিদিন সংবাদ মাধ্যমত প্ৰকাশ পোৱা এই বাতৰিটো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলৈ ওলাইছ য'ত লিখা আছে সদৌ অসম চৰকাৰী এন পি এছ কৰ্মচাৰী সংস্থাই আহ্বান জনোৱা অহা পোন্ধৰ জুনৰ আন্দোলনৰ কাৰ্যসূচী স্থগিত ৰাখিছে সংস্থাৰ সভাপতি অচ্যুতানন্দ হাজৰিকাই জনোৱা মতে অহা পোন্ধৰ জুনত এন পি এছ কৰ্মচাৰী সংস্থাৰ লগতে অসমৰ কৰ্মচাৰী সংস্থা আৰু সংঘৰ যৌথ সন্মিলনে অৰ্ধ কৰ্মবিৰতি আৰু জিলাই জিলাই উপায়ুক্তৰ কাৰ্যালয়ত ধৰণৰ কাৰ্যসূচী গ্ৰহণ কৰাৰ সিদ্ধান্ত লৈছিল কিন্তু যোৱা বাৰ জুনত মুখ্যমন্ত্ৰীৰ হৈ বিত্তমন্ত্ৰী অজন্তা নেওগে সংস্থাৰ প্ৰতিনিধিৰে দিছপুৰত অনুষ্ঠিত কৰা এক আন্দোলনত সংস্থাৰ দাবীসমূহ পূৰণৰ ক্ষেত্ৰত ইতিবাচক সঁহাৰি জনোৱাত সংস্থাই আন্দোলনৰ কাৰ্যসূচী স্থগিত ৰাখে আপোনালোকক পুনৰবাৰ জনাইছোঁ যোৱা বাৰ জুনত মুখ্যমন্ত্ৰীৰ হৈ বিত্তমন্ত্ৰী অজন্তা নেওগৰ সৈতে সংস্থাৰ প্ৰতিনিধিৰে দিছপুৰত এটা এলানি বৈঠক অনুষ্ঠিত হৈ যায় আৰু সেই দাবীত এন পি এছৰ আমাৰ কৰ্মকৰ্তাসকলে তেওঁলোকে এন পি এছৰ ভয়াৱহতাৰ বিষয়ে দাবী উপস্থাপন কৰে যাৰ ফলত চৰকাৰে ইতিবাচক সঁহাৰি জনাইছে যাৰ ফলত এন পি এছৰ সংস্থাই আন্দোলনৰ কাৰ্যসূচী স্থগিত ৰাখিছে অসম চৰকাৰৰে হোৱা আলোচনাত বিত্তমন্ত্ৰীয়ে সংস্থাৰ দাবীসমূহ পূৰণ কৰাৰ স্বাৰ্থত প্ৰয়োজনীয় নীতি নিৰ্ধাৰণৰ বাবে এক উচ্চ পৰ্যায়ৰ কমিটি গঠন কৰা বুলি জানিবলৈ দিয়ে লগতে আলোচনাকালত অস্থায়ীভাৱে প্ৰযোজ্য হৈ থকা ডি চি আৰ জি আৰু চি এ পি স্থায়ীভাৱে দিয়া অমীমাংসিত এন পি এছ গছৰ নিষ্পত্তি কৰাৰ বাবে ক্ষীপ্ৰ উদ্যোগ গ্ৰহণ কৰাৰ উপৰি দুহেজাৰ একৈছ চনত অসম চৰকাৰে ঘোষণা কৰা দিন চাকৰি কৰিলেও দহ লাখ টকা দিয়া হ'ব বুলি কৰা ঘোষণা কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত জনোৱাচক সঁহাৰি কৰ্মচাৰী সমাজৰ বাবে এক শুভ লক্ষণ বুলি প্ৰকাশ কৰে সভাপতি হাজৰিকাই সভাপতি হাজৰিকাই লগতে কয় যে সংস্থাই আন্দোলনৰ কাৰ্যসূচী স্থগিত ৰাখিলেও কাইলৈ সংস্থাৰ উদ্যোগত গণস্বাক্ষৰিত স্মাৰক পত্ৰ প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীলৈ জিলা উপায়ুক্তৰ জৰিয়তে প্ৰদান কৰা হ'ব অসমৰ এন পি এছৰ অধীনৰ চৰকাৰী কৰ্মচাৰীসকলে বিত্তমন্ত্ৰীৰ সৈতে হোৱা সভাখনত অসম চৰকাৰৰ ফালৰ পৰা বিত্তমন্ত্ৰীয়ে প্ৰতিনিধিত্ব কৰিছিলে আৰু তেওঁলোকে এন পি এছৰ ভয়াৱহতাৰ বিষয়ে মানি লৈ সেই সম্পৰ্কে পুনৰাই প্ৰণালী পেচন প্ৰৱৰ্তন সম্পৰ্কে ইতিবাচক সঁহাৰি লাভ কৰিছে এয়া আছিল আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিবলগীয়া এন পি এছ কৰ্মচাৰীসকলৰ গুৰুত্বপূৰ্ণ ভিডিঅ'টো যদিহে ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে আপোনালোকৰ বন্ধু বান্ধৱীৰ হোৱাটছআপ গ্ৰুপলৈ শ্বেয়াৰো কৰিব আনহাতে আপুনি যদি পোন প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে তেনেহ'লে চৰকাৰী কৰ্মচাৰীৰ লগতে পেঞ্চনাৰসকলৰ লগত জড়িত শেহতীয়া সৰ্ব নিয়মীয়াভাৱে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আনহাতে কাষত থকা ন'টিফিকেশ্যন বেলটো অন কৰি আমাক উৎসাহ প্ৰদান কৰিব বুলি আশা থাকিল ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ